দহ মহিয়া কন্যা সন্তানক লগত লৈ নিরুদ্দেশ এগৰাকী মহিলা প্ৰেমজনিত কাৰণত পলাই যোৱাৰ সন্দেহ স্বামী পৰিয়ালৰ দহ মহিয়া কন্যা সন্তানক লৈ এগৰাকী মহিলা নিরুদ্দেশ হোৱা ঘটনা সংঘটিত হৈছে বৰপেটা জিলাৰ কাৱৈমাৰী এঘাৰ নং ব্লকত সৰ্থেবাৰী ৰাজহ চক্ৰৰ অন্তৰ্গত কাৱৈমাৰী এঘাৰ নং ব্লকৰ এগৰাকী মহিলা শনিবাৰে বিয়লিৰ পৰা নিরুদ্দেশ হৈ আছিল প্ৰেমজনিত কাৰণত মহিলাগৰাকী পলাই যোৱাৰ সন্দেহ কৰি বালাপাৰা আৰক্ষী চকীত নিরুদ্দেশ সম্পৰ্কে এখন এজাহাৰ দাখিল কৰে স্বামী পৰিয়ালে স্বামী পৰিয়ালে দাখিল কৰা এজাহাৰৰ ভিত্তিতে আৰক্ষীয়ে মহিলাগৰাকীক এজন যুৱকৰ সৈতে উদ্ধাৰ কৰি থানালৈ আনে ইফালে মহিলাগৰাকীৰ স্বামীয়ে জানিবলৈ দিয়া মতে এইগৰাকী যুৱকৰ সৈতে মহিলাগৰাকীৰ আছে দীৰ্ঘদিনীয়া প্ৰেমৰ সম্পৰ্ক যুৱকজনৰ সৈতে থকা অবৈধ প্ৰেমৰ সম্পৰ্ক কেইবাবাৰো হাতেলোতে ধৰা পেলাইছিল মহিলাগৰাকীৰ স্বামীয়ে এইসমূহ ঘটনা সামাজিকভাৱে কেইবাবাৰো মীমাংসাও কৰা হৈছিল ইয়াৰ পিছতো অবৈধ প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰি দহ মহিয়া কন্যা সন্তানক লগত লৈ পলাই যোৱাত মহিলাগৰাকীৰ সৈতে পুনৰ সংসাৰ কৰিব বিচৰা নাই স্বামীয়ে বিভিন্ন পক্ষই বুজনি দিছে যদিও কোনোপধ্যেই মান্তি লোৱা নাই আৰক্ষীয়েও মহিলাগৰাকীৰ সৈতে পুনৰ সংসাৰ কৰিবলৈ স্বামী আৰু শহুৰেকক হেঁচা প্ৰয়োগ কৰা বুলি অভিযোগ উত্থাপন হৈছে মানে আজকে সাত বছর ধরে বিয়া করছি সাত বছর ধরেই আল্লাহ দিলে খালি কেলেঙ্কারি বাজে বহুত কেলেঙ্কারি গেছে মানে ওটা বাসায় কম যায় না বহুত বিচার টিচার বা হয়েছে কমসে কম দশ পনেরোটা বিচার বা হয়েছে তারপরে এই মোটামুটি তিন চার বছর আগে থেকে একজনকে পরকীয় সম্পর্ক করছে শারীরিক সম্পর্ক করছে সেটা আমি ধরছি মোটামুটি তিনজনের আগে ধরছি ধরে নিয়ে রেকর্ডিং সেকর্ডিং আছে প্রুফও আছে পরে উনি করিলে আমি কৰিছোঁ ৰেকৰ্ডিংটো আমি কৰি ধৰিছোঁ পিছত এই যে ই শৰালী তাৰ নাম হ'ল শৰালী আৰু দুই অঁ আৰু দুই তিনিবাৰ এই মই ধৰি ৰেকৰ্ডিং চেকৰ্ডিং কৰি ৰাখিছোঁ আপোনালোকে চাব পাৰিব তাৰপিছত এই মোটামুটি তিনিমাহমান আগত আজি আজিৰ দিনটোৰ পৰা তিনিমাহমান আগত মই পাটনা গৈছিলোঁ পাটনা যোৱাৰ আগতে এটা ৰেকৰ্ডিং এই ধৰিছিলোঁ ৰেকৰ্ডিংটো ধৰি তাৰপিছত মাপ চাপ কৰি দিছোঁ মানে কোৰাণটো চৈ গৈছিল তবা চবা কাটছিল যে আমি এনেকুৱা কাম নকৰোঁ আৰু জীৱনতো নকৰোঁ পৰে মই মাপ কৰি দিছোঁ চুপে চুপে মাপ কৰি দিছোঁ পিছত মই পাটনা গুচি গৈছোঁ তিনিমাহ থাকি আহিছোঁ তাৰপিছত তান তিনিমাহ পিছত আহিলোঁ ঘৰত আহি মানে তাক হাতে নাতে আকৌ এবাৰ ৰেকৰ্ডিং ধৰিছোঁ ৰেকৰ্ডিং সহকাৰে তাৰ লগত ধৰিছোঁ ধৰি মানে মই মোৰ দেউতাক কৈছোঁ মানে মোৰ শহুৰক কৈছোঁ কৰাৰ পিছত সিহঁতে কোনো ৰেচপঞ্চ নিদিয়ে পিছত তাৰপিছত মই এই মাত বৰ্ষাবলৈ মানে অলপ বহিছিলোঁ বহি এই সিহঁতকে চাল সমাধান কৰি দিম কিন্তু নকৰিছিল সমাধান তাৰ দুদিনমান পিছত সেইটো ল'ৰাৰ লগত আকৌ গুচি গৈছে ল'ৰাজনৰ নাম কি ল'ৰাজনৰ নাম শহৰালী দেউতাৰ নাম হায়দৰ আলী অঁ বিয়া কৰিছে তাৰ দুজনমান এটা ল'ৰা এটা ছোৱালী আছে মোৰো দুটা ছোৱালী আছে ডাঙৰ ডাঙৰ এনেকুৱা এটা ছোৱালী থৈ আৰু এটা লৈ গুচি গৈছে তাৰ লগত গুচি যোৱাৰ পিছত মই থানাত এটা মিচিং এণ্ট্ৰি কৰিছোঁ মানে হেৰাই গৈছে বোলে এটা এণ্ট্ৰি দিছোঁ পৰে থানাত ধৰিছে থানাত ধৰি আনিছে এতিয়া মোক থানাত মাতিছে মই থানাত যাম কিবা কৰে মই কোনোদিন মই সেইটো নহয় আৰু নাখাওঁ জীৱনতে নাখাওঁ এতিয়া থানাত আছে থানাত ধৰি আনিছে এইটো বালাপাৰা আউটপোষ্টত ধৰি আনিছে আপোনাৰ নাম কি হয় ৰহিজুদ্দিন আপোনাৰ ঘৰ আৰু সেই জালগত তেওঁৰ ঘৰ কিমান দূৰ হয় এইটো মোটামুটি অলপ দূৰ নদীৰ পাৰত আৰু তাৰপিছৰ ঘৰটো মোৰে আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ কাৱৈমাৰী আগৰ নং ব্লকত এটা আপুনি কি সেইটো কি কৰিব সেইটো আমি সেইটো লৈ নাখাওঁ আৰু বহুতে কৈ আছে সেইটো লৈ খা যা হোৱাৰ হৈছে আৰু মই কিন্তু কোনোদিনত সেইটো সৰ্থেবাৰীৰ পৰা ফৰহাদ খানৰ ৰিপৰ্ট এনিটাইম 24